সেইজনীক বাদ দে সেইজনীক বাদ দে তাইৰ মাকৰ চৰিত্ৰটো ভাল নহয় নিজৰ লৰা চলি থাকো যে আৰু এটা লৈ পলাই গৈছিল সেইজনী জীয়েকক মোৰ ঘৰৰ বোৱাৰী কৰিব নোৱাৰা তই মা তাই মাকৰহে চৰিত্ৰ বেয়া তাইৰ চৰিত্ৰ বেয়া নহয় নহয় তাই বহুত ভাল ছোৱালী মই জানো হব হব তই মোক শিক্ষা দিব নালাগে মাক তেনেকুৱা জীয়েক তেনেকুৱা হবই গম পাবি দে পিছত সেই মৰীতি কৰিব নোৱাৰ আৰু কেনেবাকৈ নিদিওঁ যতে মৰম মৰিবিগৈ কিন্তু এইখন ঘৰত সোমাব নোৱাৰ তুমি অলপ বেছিয়ে কৈছা নেকি তুমি ভবাৰ দৰে তাই ইমানো বেয়া নহয় হব পাৰে তাইৰ মায়েকৰ চৰিত্ৰ বেয়া কিন্তু তাই ইমান বেয়া নহয় মই তাইক ভাল পাওঁ আৰু তাইক মই বুজি পাওঁ তাই নিজৰ মাকৰ কথা কালে তাই বহুত লাজ কৰে মোকো কয়

মাক যেনেকুৱা তেনেকুৱা হম বুলি কেনেকৈ ভাবি ললে মানুহে মনোজৰ মাকে যদি মোক দেখিবই নোৱাৰে তেনেহলে মই সেইখন ঘৰৰ বোৱাৰী হৈ কি শান্তিত থাকিম সেইখন ঘৰত বিয়া গৈ মইতো একোৱে শান্তি নাপাম যদি প্ৰত্য়েকটো কথাতে মোক ঠাট্টা মৰ্চা কৰি থাকে তেতিয়া তেতিয়া কি হব মোৰ হে প্ৰভু তুমি মোক মোৰ মাৰ শাস্তি কিয় দিছা মই কি ভুল কৰিলো তই ইয়াত এনেকৈ কান্দি আছ যে কি হল ন তোৰ নাইও একো হোৱা নাই একো হোৱা নাই কেনে ইয়াত আহি কান্দি আছা কিনো হব আৰু জানইচোন মোৰ কথাবোৰ মনোজৰ মাকে মোক দেখিব নোৱাৰে কিন্তু মনোজে মোক এৰিব নোৱাৰে অ সেইটো কথা এই এইবোৰ ঠিক হৈ যাব সেইবোৰ ইমান চিন্তা কৰি থাকে নেকি কিমান দিন গালি দিব কেইদিনমানৰ পিছত সেনে আঁকোৱালি ল'ব লাগিব আৰু যদি এনেকুৱা নহয় তই খালি নিগেটিভে ভাবি থাক পজিটিভো ভাবিবি কেতিয়াবা ঐ কি হৈছে তোৰ তেজ পৰি তোৰ মুখৰ পৰা তেজ ওলাইছে যে কি হৈছে তোৰ জানো বা কিয় ওলাইছে ডক্টৰৰ ওচৰত গ'লেহে গম পাম কিবা কাৰণে অকণমান তেজ ওলাব পাৰে মই তোক আহি পেলাই কি বেমাৰ হৈছে হব দে নকওঁ যা এতিয়া সোনকালে যা উম ঠিক আছে হব দে প্ৰভু মোৰ চোন ভয়ে লাগিছে তাই কিবা বেমাৰ হৈছে নেকি ডক্টৰক দেখাই আহিলেহে গম পাম তাই কি হৈছে ম মই আৰু বেছিদিন জীয়াই নাথাকো কৰো ন ৰচোন তই তেনেকৈ নকবি যেনেকৈ নহওক তোৰ চিকিৎসা কৰিব লাগিব তই ভাল হবি ইমান চিন্তা কৰি নাথাকিবি মই তোক ভাল কৰিম যেনেকৈ নহওক মা তুমি মোক মিছা সান্তনা দিব নালাগে মই জানো মোৰ বেমাৰটো আৰু ভাল নহয় আৰু তুমি তুমি ইমানবোৰ টকাৰ ক'ৰ পৰা আনিবা নালাগে মোক ভাল কৰিবলৈ মোৰ জীয়াই থকাৰ ইচ্ছাও নাই মৰি যোৱাই ভাল মনে মনে থাক তই মৰি গ'লে মই কাৰ লগত থাকিম হা তই মোৰ একমাত্ৰ ছোৱালী অঁ মই কিবা এটা ভুল কৰিছিলোঁ সেয়া শাস্তি তইও ভুগিবলগীয়া হৈছে কিন্তু মই তোক বেমাৰত এনেকৈ এৰি দিব নোৱাৰোঁ নহয় তোৰ চিকিৎসা মই কৰিম মই যিহেতু আৰু বাচি নাথাকিমেই সেইকাৰণে মই মনোজক মনোজৰ পৰা আঁতৰি আহিব লাগিব কাৰণ মনোজে মোক ইমানেই ভাল পায় সি মোৰ অবিহনে থাকিবই নোৱাৰে মই তাৰ পৰা আঁতৰি আহিব লাগিব মই কাইলৈ মনোজক লগ কৰি কৈ দিম মই যে আৰু মনোজ ধেমালি নহয় আহিছো মই আৰু তোক ভাল পাব নোৱাৰো ধেমালি কৰিছ ন মই একো ধেমালি কৰা নাই মই সচাকৈ কৈছো মই আৰু তোক ভাল পাব নোৱাৰো তই কথা কলে কিয় নুবুজ আৰে মোৰ এতিয়া তোৰ লগত থাকিবলৈ মন নাই কিন্তু কিয় কাৰণটোতো ক কাৰণটো শুনিবলৈ বিচাৰিছা নহয় তেনেহলে শুন মই বেলেগ লৰা ভাল পাওঁ তোৰ পাগল হৈছ নেকি

মোক বিয়া হম বুলি কিয় কৈছিলি এইবোৰ আছিল কাজিয়া কৈছো দে হ'ব দে যা যোনটোৰ লগত আছে সেইটোৰ লগতে থাক আৰু সেইটো কলে বেলেগ এটালৈ যাবি তেনেকুৱাই চৰিত্ৰ তহঁতৰ মই আগতেও বুজি পাব লাগিছিল মায়ে কথাবোৰ কৈ থাকোতে কিন্তু মই মইহে অলগদ্ধ আছিলো মাৰ কথাবোৰ বিশ্বাস কৰা নাছিলো তেনেহলে ইয়াৰ পৰা যা আকৌ কিয় ৰৈ আছ মোৰ ওচৰত সুখত থাকিব পাৰিম কাৰ লগত সুখত থাকিব নোৱাৰো যা নাই কিয় তই মোৰ লগত কাজিয়া কৰি আছ এইবোৰ পুৰণা কথা মোক আৰু শুনাই নাথাকিবি যাই দিয়া ইয়াৰ পৰা যা কেনেকৈ যে মই মোৰ চকু পানীখিনি ৰখাইছিলো মই একো ধৰিবই পৰা নাছিলো মোক ক্ষমা কৰি দিবি অ

সেইকাৰণে মই আজি মনোজক কৈ দিওঁ মই যে তাক ভাল নাপাওঁ বুলি মই বেলেগক ভাল পাওঁ বুলি কৈ দিলে সহায় কৰি মনোজৰ মাকে মোক এনেও দেখিব নোৱাৰে আৰু যদি এই বেমাৰৰ কথাটো গম পায় তেনেহ'লে মোক আৰু দেখিব নোৱাৰিব সেইকাৰণে মই তাক কথাটো কোৱা নাই এতিয়া আৰু তাৰ মোৰ প্ৰতি একো ভাল প্ৰভাৱ নাই মই তাক এনেকুৱা কথা ক'লো সি মোক ঘীণ কৰা হ'ল

আৰু সি মাকৰ এগেইনষ্টত যাই মোক বিয়া পাতিলে মই যদি আধা ৰাস্তাতে মৰি যাওঁ তেনেহ'লে তেনেহ'লে মনোজৰ কণ্ডিশ্যনটো কি হ'ব তই এবাৰ ভাবি চানা সি তেতিয়া মই নোহোৱাকৈ জীয়াই থাকিব পাৰিব কেতিয়াও নোৱাৰে সেইকাৰণে মই তাক তাৰ মনত ঘৃণা উপজাইছো যাতে সি মোক পাহৰি যায় তই মোৰ শপত খাইছ নে নাই যে তই ইষাৰ কথা মনোযোগ কেতিয়াও নক বুলি হ'ব শপত খাইছ মই মনোযোগ নক

মুখ হাত ধুই লাগে ইমান শংকৈ থাকিব নালাগে বৰ একেবাৰে বিশ্ব সৌন্দৰ্যজনী নহয় নহয় তাইক নেপালে যে তই মৰি যাবি তাকেই মাহ সেই ভগৱান আজিহে মোৰ শান্তি লাগিছে সেইজনী যে মোৰ ল'ৰাটোৰ পিছা এৰি দিলে মই ভাবিহে আছিলোঁ কিবা এটা কৰি ইহঁত দুটাক এৰা এৰি কৰিব লাগিব কিন্তু নিজে নিজে এৰি দিলে মোৰে সহজ হ'ল এতিয়া সি বিয়া পাতিম বুলি কওঁতে সোনকালে ছোৱালীজনী চাই বিয়াখন পাতি দিব লাগিব নহ'লে আৰু সেইজনী মহিমা বুজিব নোৱাৰি নহয় কি মহিনী বান লগাব আকৌ পাতি যাব মোমায়েকৰ লগতে কথাটো পাতি চাব লাগিব সিহঁতৰ গাঁৱত ভাল ছোৱালী আছে যদি সোনকালে বিয়াখন পাতি দিওঁ ছোৱালীজনী যেনেকুৱাই নহওক খালী চৰিত্ৰটো ভাল হ'লেই হ'ল আৰু এই মাক জীয়েকৰ নিচিনা নহ'লেই হ'ল গাঁৱৰে ছোৱালীজনী চাই সোনকালে বিয়াখন পাতি দিয়ক পুতুৰে সেই গাঁৱৰ ছোৱালীজনীকে ভাল পাইচোন সি আকৌ বেলেগ ছোৱালীক কেলে সেইজনীয়ে ঠগিলে মই কোৱা নাছিলো তাৰ মাকৰ যেনেকুৱা জড়িত যিয়ে কৰো তেনেকুৱাই জড়িত হব এতিয়া গ'ল নহয় আধাৰাস্ত্ৰতে যোৱাৰ কাৰণে মই বেয়া পোৱা নাই বহুত ভাল পাইছো মই তাক কৈ আছিলো যে সেইজনীক বিয়া পাতিলো আমাৰ ঘৰত সোমাব নোৱাৰো কিন্তু তাই নিজে এৰি দিলে সেইকাৰণে এতিয়া মন সলনি হওঁতে তাৰ বিয়াখন সোনকালে পাতি দিওঁ নহ'লে আকৌ সেইজনী কি মোহিনীমান মাৰি থয় নাজানো নহয়

আমি একেবাৰে ঘৰৰ মানুহ ছোৱালীজনী বিয়া দিলেও আমি সা সম্পত্তি একো দিব নোৱাৰিম লগত আকৌ ধুমধামেৰে সৰুৰে পৰা আহিছে যে এই নেলাগে নালাগে আমাক যৌতুক নেলাগে মাথো আপোনাৰ ছোৱালীজনী দিলেই হব আৰু ধুমধামেৰে বিয়াও পাতি দিব নালাগে সৰু বুৰাকে আমাৰ ঘৰতে পাতি লম বিয়াখন আৰু আপোনাৰ ছোৱালীজনী আমাৰ ঘৰত একো অসুবিধা নাপায় মই আপোনাক কথা দিছো

বেয়াকে ক'ব নোৱাৰে সেইটোৱে লাগে মোক দিয়ক আপোনাৰ ছোৱালীজনী মোৰ পচন্দ হৈছে আপোনাৰ ছোৱালীজনী অতি সোনকালে মোৰ ঘৰৰ পৰাই হ'ব ধন্যবাদ আপোনাক একো নাই দিয়ক আকৌ এদিন ল'ৰাটোৰ লগত আহি আপোনাৰ ছোৱালীজনীক লৈ যামহি আমি ঘৰতে সেন্দুৰ দি ল'ম হ'ব দিয়ক আপুনি তাই মাকৰ লগতো কথাটো পাতি চাব মাকে বা কি কয় মই যি কওঁ মাকে সেইটো মানা নকৰে হ'ব দিয়ক তেতিয়াহ'লে মাজনীও তোৰ আজি গাটো বৰ বেয়া লাগিছে নেকি নাই মা নাই লগা মোৰ আকৌ গা কিয় লাগিব মই এতিয়া বহুত সুখী মা মনোজে বিয়া পাতিলে মৰিব পাৰিম মনোজক এতিয়া চোৱা মানুহ আছে এতিয়া আৰু মনোজে মোৰ কথা নাভাবে মোক মনোজে ঘীণ কৰে মাজনী তই কথাবোৰ কৈ দিব লাগিছিল তাক সি কিজানিবা বুজি পালেই হয় নাই মা নাই এইবোৰ কথা তুমিও নকবা সি বুজি পালে কি হব তাৰ মাকেও বুজি পাব লাগিব তাৰ মাকে তাৰ মাকেতো মোক দেখিবই নোৱাৰে মা অ মই এতিয়া শান্তি মৰিব পাৰিম মোৰ চা তই এইবোৰ কথা কৈ নাথাকিবি মৰা কথা মুখত নানিবি তোক আমি ট্ৰিটমেণ্ট কৰি আছোঁ নহয় তই অতি সোনকালে ভাল হ'বি আৰু ভাল হ'লে তাক দেখাই তোকো বেলেগ ল'ৰালৈ বিয়া দিম সি বেলেগ ছোৱালী বিয়া পাতিব পাৰে যেতিয়া তইও বেলেগ ল'ৰালৈ বিয়া হ'ব পাৰিবি নাই মা মই এনেকুৱা কৰিব নোৱাৰোঁ আৰু সি যিবোৰ কৈছে সেইবোৰ সকলো জেদত আহি কৈছে মোক সি বহুত ভাল পায় সেইটো কথা মই ভালকৈ জানো অ মা তোৰ হাতেৰে পানী এগিলাচ সোমাই দিবিনে দিম অ মাজনী ৰ মই এতিয়া আনিছো মাজনী এয়া কি হৈ গল তোৰ উঠ মাজনী উঠ তই মনোযোগ দেখাব লাগিব তই যে তাৰ অবিহনে জীয়াই থাকিব পাৰ

আৰু সেই বেমারটো কথা গম পোৱা হয় তই তই জিয়াই জি মৰি গলি হয় আৰু যা এইটো কথা গম পাইছিল যে তাই যদি তোৰ লগত বিয়া হয় তেনে হলে তোৰ লগত আধা জীৱনহে থাকিব পাৰিব সেই কাৰণে তাই তোকে এইখাৰ কথা কবলৈ মনা কৰিছিল সেই কাৰণে মিছাকৈ কৈছিল যে তাই বেলেগ ল'ৰা ভাল পায় তাই তোক বহুত ভাল পাইছিল কিন্তু তই তই তাই কোনো কোনো তাই বাদ দিয়াৰ লগে লগে বেলেগ ছোৱালী বিয়া পাতি ললি বাহ মনোজ বাহ এয়ে আছিল তোৰ ভাল পোৱা তোৰ মাই তোৰ মায়ে দুটাক এক্সেপ্ট নকৰিলে হয় কিন্তু তইও একো ভাল কাম কৰা নাই গম পালি নহয় কি তাই মোৰ পৰা ইমান ডাঙৰ কথা এটা লুকুৱালে তইও তো কথাটো জানিবলৈ ইচ্ছা নকৰিলি হ'ব দে মোৰ ক'বলগীয়াখিনি ক'লো তোক এতিয়ানো কি লাভ হয় নে নহয় মানুহজনীয়ে নাই যিহেতু কি হ'ল তুমি কাম এটা কৰাচোন তুমি ঘৰলৈ যোৱা মই এঠাইৰ পৰা আহোঁগে অঁ ঠিক আছে হ'ব পৰি তই মোক ক্ষমা কৰি দিবিও তোক মই বুজিবলৈ কি জান এইটো জনমত চাগে তোৰ আৰু মোৰ মিলন লিখাই নাছিল অহা জনমত আমি এক হম তই এতিয়া দুখকৈ নাথাকিবি তোৰ যতন লবলৈ মই তোক আজীৱন ভাল পাই ৰম এই ভাল পোৱা কেতিয়াও শেষ নহয় পৰি তই কেই নাযাবি না মই তোৰ অবিহনে সলপো থাকিব নোৱাৰো পৰি কত গ'ল তই